অফুৰন্ত ইচ্ছাশক্তি আৰু মনত অদম্য সাহস থাকিলে যিকোনো সপোনেই বাস্তৱত পৰিণত কৰিব পাৰি। শৈশৱৰ পৰা মনত পুহি ৰখা সেই সপোন দিঠকত পৰিণত কৰি দেখুৱালে এইজন অসম সন্তান অভিষেক গগৈয়ে। শাৰীৰিক বাধা নেওচি অভিষেকৰ অৱশেষত বিশ্ব জয়। শেহতীয়াকৈ আবুধাবিত অনুষ্ঠিত বিশেষ বিশ্ব অলিম্পিকত পদক বুটলি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে অভিষেকে। টাইম ট্ৰায়েল 10 কিলোমিটাৰ চাইক্লিঙত উত্তৰ পূবৰ পৰা প্ৰতিনিধিত্ব কৰা একমাত্ৰ অসমীয়া যুৱকজনেই হ'ল অভিষেক গগৈ। সেই মেগা ইভেণ্টৰ অনুশীলনৰ সময়ত চাইকেলৰ পৰা পৰি হাতত বেয়াকৈ দুখ পাইছিল অভিষেকে, ভাঙি পৰিছিল অভিষেক। চিকিৎসকে প্ৰতিযোগিতাৰ পৰা বিৰত থাকিব দিছিল অভিষেকক, কিন্তু তাৰ প্ৰথম যিটো খেল আছিলে খেলটোত সি পৰিলে, পৰি তাৰ বাওঁ চাইডে গোটেই ভাঙিছে, তাৰ ফ্ৰেকচাৰ হৈছে। তাৰ স্বত্তেও ডেৰ ঘণ্টাৰ পাছত সি আকৌ এটা খেল খেলিছে। পৰি যোৱাৰ লগে লগে তাৰ ডক্টৰে ক'লে যে খেলিব নালাগে, মই গোটেই অসমক কৈছিলোঁ যাম, মেডেল লৈ যাম বুলি। প্ৰয়াত নিতুমণি গগৈ আৰু বৰ্ণালী নাথ গগৈৰ একমাত্ৰ পুত্ৰ সন্তান অভিষেকক বহু কষ্টেৰে তলি তালি ডাঙৰ দীঘল কৰিছিল মাতৃয়ে। সৰুৰে পৰা ক্ৰিকেটৰ প্ৰতি আগ্ৰহী অভিষেক পিছলৈ আসক্ত হৈছিল চাইক্লিঙৰ প্ৰতিও। চিলভাৰ মেডেল দেখিছো, মোৰ বিৰাট ভাল লাগিছে, অনুভূতিটো প্ৰকাশ কৰিব নোৱাৰো। থমকি ৰোৱা নাছিল অভিষেক চাইক্লিঙত ইটোৰ পিছত সিটো। অসমৰ নাম বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰক সকলোতকৈ বিশেষ অভিষেকে। কেমেৰা পাৰ্চন জিতু তালুকদাৰৰ সৈতে বিনয় কলিতা, DY 365।